সুন্দর সুন্দর ফল ফুল নদীর মাছ দিয়ে খিলখিলাই আছে এই অসমের ভূমিত, যাক আমি প্রকৃতি বলি উত্তর পূর্বাঞ্চল বলে কোয়া হয়। এই উত্তর চলালে উত্তর পূবর পরা বহুত খিনি মানুষ অসমত সমাইছিল, সেই অস্তিক সকল বড়ো সকল কছারী সকল ইত্যাদি ইত্যাদিকে সকলো আহি অসমত বসবাস কৰি খেতি বাতি কৰিবলৈ লৈছিল। বড়ো সকলো আহিছিল, বড়ো সকলৰ সাংস্কৃতিক আছিল মাঘ বিহু, সাংস্কৃতিক উৎসৱ আছিল মাঘ বিহু, বড়ো সকলৰ প্ৰধান বিহু আছিল মাঘ বিহু। তেওঁলোকে সকলো খেতি সামৰাৰ পাছত পুহ আৰু মাঘৰ সংক্ৰান্তি দিনাই এই উৎসৱটো পাতিছিল। এই বড়োসকলক কেন্দ্ৰ কৰিয়েই সেই সময়ত সকলো যিবিলাক অন্যান্য জাতি আছিল সকলোৱে এই বিষয়টো অনুকরণ করে পাতিবলৈ ললে। সকলোৱে খেতি করে, সকলো খেতি সামৰাৰ পাছত এই মাঘ বিহু পাতিবলৈ ললে, ভোগালী বিহু। মাঘ বিহুৰ আনটা নাম ভোগালী বিহু। আহি আহি আহোম ৰজা ৰুদ্ৰ সিংহৰ পালেহি, তেতিয়া ৰুদ্ৰ সিংহই হাৰিছিল। এইটো এটা সুন্দৰ ব্যৱস্থা, এই সুন্দৰ ব্যৱস্থাটো তেওঁ শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত অনুষ্ঠিত কৰিলে, লগত ললে ৰুদ্ৰ সিংহৰ বিষয়ববীয়াসকলক লৈ তেওঁ ৰংঘৰৰ বাকৰিত মেজি পাতি ভোজ ভাত খাই আনন্দ উপভোগ কৰিবলৈ ললে। তেতিয়াই তেওঁ ঘোষণা কৰিছিলে এই মাঘ বিহু ৰাজকীয় হিচাপে ঘোষণা কৰিলে। তেতিয়া মানে অসমত বসবাস কৰা তেতিয়াৰ পৰা যিমানবোৰ জাতি উপজাতি আছে সকলোৱে এই মাঘৰ বিহু পাতিবই লাগিব তেওঁ ঘোষণা কৰিলে। তাৰ